হাই ফ্রেন্ড, যিসকল বন্ধু বান্ধৱে নাবার্ড বেংকত এপ্লাই কৰিছিল তেওঁলোকৰ বাবে বহুত ভাল খবৰ, কাৰণ এই নাবার্ড বেংকৰ এডমিট কাৰ্ড ইতিমধ্যে পাব্লিছ কৰা হৈছে। আৰু এই এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব এইটো ভিডিঅ'ত আমি জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদি আপুনি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ। বন্ধু বান্ধৱীসকললৈকে ইয়াতে চাইছে নাবার্ড ডেভেলপমেন্ট এসিস্ট্যান্ট এডমিট কার্ড 2019 কল লেটার ডাউনলোড। নাবার্ড অর্থাৎ ন্যাশনাল ব্যাংক ফর এগ্রিকালচার এন্ড রুরাল ডেভেলপমেন্ট চমুকৈ নাবার্ড। ইয়াতে টোটাল পোস্ট আসলে 91টা, ইয়ার দুটা ধরনের পোস্ট আসলে এক নম্বর পোস্ট হয়েছে ডেভেলপমেন্ট এসিস্ট্যান্ট, ইয়াত নম্বর অফ পোস্ট আসলে 82, আর দুই নম্বরটা হয়েছে ডেভেলপমেন্ট এসিস্ট্যান্ট হিন্দি, ইয়াত টোটাল পোস্ট আসলে 09। বন্ধু বান্ধৱীসকল, এতিয়া আহিল ইম্পৰ্টেণ্ট ডেটছ। ইয়াৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আপোনালোকে 14/10/2019ৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 20/10/2019 তাৰিখ। আৰু ইয়াৰ এক্সাম চিলেবাছটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু এডমিট কাৰ্ডৰ লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে লাহেকৈ ক্লিক কৰিব। তাৰপিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব। আপোনালোকে ইয়াতে চাইছে লগইন, ইয়াতে ইংলিছ কৰি লৈ কিনে আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অৰ্থাৎ ৰোল নম্বৰটো আপোনালোকে ইয়াতে বহুৱাব। বহুৱাৰ পিছত আপোনালোকৰ ইয়াত পাছৱৰ্ড অৰ্থাৎ ডেট অফ বাৰ্থটো বহুৱাব। বহুৱাই কিনে এই কেপচাৰটো ইয়াতে বহুৱাব। বহুৱাই কিনে ইয়াতে লগইন কৰিব। লগইন কৰাৰ পিছত আপোনালোকৰ নিজৰ নিজৰ এডমিট কাৰ্ড ওলাই পৰিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকৈ আপোনালোকৰ নিজৰ নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব।